নমস্কাৰ, মই শ্ৰী সমুটাইমিটৰ দৰ্শকক স্বাগতম জনাইছো। অসমৰ মাটিত নগাৰ আক্ৰমণ এতিয়াও অব্যাহত আছে। অসমৰ মাটিতে এতিয়া নগাই এটা দুটাকৈ ঘৰ সাজিবলৈ লৈছে। কেৱল সেয়াই নহয়, অসমীয়া এঘৰ ব্যক্তিৰ ঘৰৰ মাটিৰ কাষতে ঘৰ সাজিছে নগাই জনাইছে এই মুহূৰ্তত টাইমিটৰসমূহ। দৰ্শকক এই গুৰুত্বপূৰ্ণ বাতৰি, কিদৰে অসমীয়া গাঁৱত মাজত কৌশলেৰে নগাই নিৰ্মাণ কৰিছে ঘৰ। অসম নাগালেণ্ড সীমান্তৰ মেৰাপানীত পুনৰ নগাৰ আগ্ৰাসন। অসমীয়া গাঁৱৰ ভূমিত নগাই সাজিলে ঘৰ। অসমীয়া এটা পৰিয়ালৰ ভূমি দখল কৰিলে আনকি নগাই। ফাগু মুৰা নামৰ লোকজনৰ ভূমি দখল কৰিলে নগাই। চি আৰ পি এফক অভিযোগ কৰাত নগাওক বাধা দিছিল নিৰ্মাণ কাৰ্যত, কিন্তু চি আৰ পি এফৰ বাধা অমান্য কৰি গৃহ নিৰ্মাণ কৰিলে নগাই। আৰু তাৰ পিছতেই নগাৰ বিৰুদ্ধে ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ। নগাৰ আগ্ৰাসন এতিয়া অব্যাহত আছে অসমৰ ভূমিত, আৰু অসমৰ ভূমিত নগাই আগবাঢ়ি আহি অসমৰ গাঁৱৰ মাজত ঘৰ সাজিছে, নিৰ্মাণ কৰিছে গৃহ। আৰু তেনে পৰিস্থিতিত চি আৰ পি এফক অভিযোগ কৰিছে স্থানীয় অসমীয়া লোকে। যদিও চি আৰ পি এফে বাধা দিয়াৰ পিছতো বাধা অমান্য কৰি নগাই গৃহ নিৰ্মাণ অব্যাহত ৰাখিলে। দৃশ্যাংশ দেখুৱাইছে টাইমিটৰসমূহ দৰ্শকক। এজন অসমীয়া ব্যক্তিৰে মাটি দখল কৰি অসমৰ ভূমিতে নগাই ঘৰ নিৰ্মাণ কৰা এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। অসম নাগালেণ্ড সীমান্তৰ মেৰাপানীত পুনৰ নগাৰ আগ্ৰাসন দেখিবলৈ পোৱা গ'ল। আৰু অসমৰ গাঁৱৰ ভূমিতেই নগাই ঘৰ সাজিলে। আৰু তাৰ পিছত যেতিয়া এই বিষয়ে স্থানীয় ৰাইজে চি আৰ পি এফক অৱগত কৰে, চি আৰ পি এফে গৈ গৃহ নিৰ্মাণত বাধা দিয়ে। যদিও চি আৰ পি এফৰ বাধা অমান্য কৰি এইদৰে গৃহ নিৰ্মাণ কৰে নগাই। কি এনেধৰণৰ যে সীমা বিবাদ চলি আছে বৰ্তমান সময়ত, এই সীমা বিবাদে এক বৃহৎ প্ৰশ্ন উত্থাপিত কৰিছে। নগাই যিদৰে আগবাঢ়ি আহি আহি অসমৰ ভূমি দখল কৰিবলৈ লৈছে, তাক লৈ বৃহৎ চিন্তিত হৈ পৰিছে স্থানীয় ৰাইজ। আৰু তাক লৈ সুৰক্ষাৰ বাবেও এক প্ৰশ্ন হৈ পৰিছে এইসকল সীমান্তৱৰ্তী ৰাইজৰ। আৰু তেনে পৰিস্থিতিতে ৰাইজে চি আৰ পি এফক যদিও এই বিষয়ে অভিযোগ কৰিছিল, চি আৰ পি এফে গৈ বাধা প্ৰদান কৰিছিল, কিন্তু তাৰ পিছতো নগাই চি আৰ পি এফৰ বাধা নেমানি অসমৰ ভূমিতে অসমীয়া লোকৰ ভূমি দখল কৰিয়ে গৃহ নিৰ্মাণ অব্যাহত ৰাখিলে। মাটি দখল কৰিছে এতিয়া, এইটো মাটিটো আছিলে ফাগুৰ বাপেকৰ দিনৰ পৰাই এডোখৰ মাটি ই দখল কৰি আছে। এতিয়া বৰ্তমান নগাই আহি পিনি ঘৰ বনাইছেহি। আমি চি আৰ পি প্ৰশাসনক জনাইছিলোঁ, কিন্তু চেক্টৰ আহিলে ঘৰটো এনেই আধা বনোৱা হৈ থাকোঁতেই এই মনা কৰিছিলে চেক্টৰে, কিন্তু নগাই আজি দেখিছোঁ আকৌ সম্পূৰ্ণ বনাই পেলালে। কিন্তু চেক্টৰ কথাও শুনা নাই তাৰমানে চি আৰ পি প্ৰশাসনৰ কথাও। নগাই বনাই আছে, নগাৰ এতিয়া এনেই বাকটি নে উখা বুলি কোৱা শুনিছোঁ, আমি চিনি নাপাওঁ। যদি ইয়াৰ নগা হ'লে আমি চিনি পালোঁ। এইখিনি আমাৰ ইয়াৰ অসমীয়া মানুহ, প্লেনৰ মানুহ, এইখিনি আমাৰ এইডোখৰ আজি 30-40 বছৰ আগৰ পৰা এডোখৰ আমাৰ মানুহে আছে। ইয়াত নাই হ'লে আগত নগাই আহি পিনি এতিয়া হেৰি কৰিছেহি, দখল কৰিছেহি, ঘৰ বনাইছেহি। ইয়াত মানে বৰ্তমান মোৰ পিতা দিনৰ পৰা আপোনাৰ কমে 30-35 বছৰ তেনেকুৱা পৰা মই দখল খাই আছোঁ। এতিয়াও নগাই আহি মাজতে সোমাইছে আৰু। বৰ্তমান মই পটককে জনাবলৈ নহ'ল, তাৰপিছত আশে পাশে মানুহে গম পায়, আৰু তাৰপিছত আৰু গম পাই এতিয়া আৰু ঘূৰা মেলা হৈ আছে আৰু। চি আৰ পি বৰ্তমান এতিয়া জনাবলগীয়া হৈছে আৰু, আহিছে নহয়, আহিয়ে গৈ আছে। মানে হেৰি নগাই মাটি দখল কৰিছেহি এতিয়া, এইটো মাটিটো আছিলে ফাগুৰ বাপেকৰ দিনৰ পৰা এডোখৰ মাটি দখল কৰি আছে। এতিয়া বৰ্তমান নগাই আহি পিনি ঘৰ বনাইছে।